হাই প্ৰিয় আজি ছজিনা আকৌ এটা বেলেগ পদ্ধতিৰে বনালোঁ সেয়া হ'ল বগা সৰিয়হৰ সৈতে মাষ্টাৰ্ড চিটছৰ সৈতে বনালোঁ চজিনা খুব বেছি প্ৰিয় বগা সৰিয়হৰ সৈতে চজিনা খাবলৈ আপোনালোকে হয়তো বহুতে খাইছে নহয়নে আৰু যিসকলে খোৱা নাই সেই পদ্ধতিৰে এবাৰ বনাই খাই চাব যিহেতু ছজিনা বহুত উপকাৰী আমাৰ শৰীৰৰ কাৰণে আহকচোন পলম নকৰাকৈ ৰেচিপিটোৰ মাজলৈ যাওঁ এয়া সৰিয়হ লৈ লৈছোঁ বগা কয়নে হালধীয়া কয় মুঠতে সৰিয়হ দেখাতো এইখিনি অকণমান হাইব্ৰিড কাৰণে নে কি নে বগাহে দেখিছোঁ লাইট হালধীয়া আৰু সেইখিনি তিয়াই ললোঁ প্ৰথমতে তাৰপিছতে এয়া চজিনাখিনি দেখিছেনে কিমান ডাঙৰ ডাঙৰ এই চজিনাখিনি বজাৰত যেতিয়া কিনিবলৈ যোৱা যে কেজি তলোঁতে একেবাৰে কম যেন দেখিব কিন্তু খাবলৈ এইকাৰণেই সোৱাদ বুলি ভাবিছোঁ এই মাজৰ যিটো অংশ খুব মঙহাল হয় আমি যিহেতু জাবৰখিনি চোবাই পেলাই দিওঁ মিডিল যিটো মানে অলপ ইয়াতকৈ সৰুটো খোৱা যায় সেইটোত জাবৰহে খাইছোঁ যেন লাগে তাৰ মঙহখিনি যেন নাপাওঁ ইয়াৰ এটা ক্ৰিমি টেক্সাৰ থাকে এই ডাঙৰটোৰ সেইকাৰণে মই মই মানে প্ৰিফাৰ কৰোঁ এইটোৱে লৈ আহোঁ মিডিলটোতকৈ মানে ইয়াত ডাঙৰটোৱে খাবলৈ ভাল নহ'লে একেবাৰে কোমলীয়াটো সেয়াই মানে চজিনা তেনেকৈয়ে অনা হয় আমাৰ আৰু এয়া লৈ আহিলোঁ এনেকৈ মই এইকাৰণে গুচাই লৈছোঁ এইটো যিহেতু ডাঙৰ আৰু ওপৰৰ যিটো বাকলি খুব বেছি টান হৈ যায় সেইকাৰণে বনালে মানে খাবলৈও সিমান ভাল নহ'ব আৰু ক'ব পাৰে কোনোবাই যে খুব বেছি হেল্ডি কিয় পেলাব লাগে আচলতে হেল্ডি হ'লেই যে চব বস্তু জেঙে জাবৰেই খাব লাগিব চব বস্তুতে এটা আৰ্ট আছে হয়নে নহয় বাৰু খোৱা বহা উঠা সকলোৰে এটা আৰ্ট আছে নহ'লেতো মানুহেতো যেনেকৈ তেনেকেই থাকিলে হয় আৰু মই সেইকাৰণে কিছুমান বস্তু যিহেতু ভাল নালাগে সেইকাৰণে এৰুৱাই লওঁ সেইকণ ভিটামিন গ'লেও যাওক দিয়কচোন তাৰপিছতে এয়া এইখিনি তাৰ লগত দিবলৈ আলু কাটি ল'লোঁ বিলাহী তিনিটা ঘৰৰে লৈ লৈছোঁ আৰু আদা নহৰু লৈ লৈছোঁ আৰু পিঁয়াজ কাটি ল'লোঁ ব কেঁচা জলকীয়া দুটা আৰু আদা নহৰুকণ এই মিক্সিটোত দি ল'লোঁ দি লৈ লগতে সৰিয়হখিনিৰ লগতে মানে পিচি ল'ম সৰিয়হখিনি এয়া তিয়াই থোৱা আছিলে নহয় একেবাৰে ফুলি গ'ল ধুনীয়াকৈ মানে একেবাৰে ভিজি এতিয়া সেইখিনিত অকণমান পানী এড কৰি এনেকৈ পিচি ল'ম আৰু সৰিয়হ পিছোঁতে জানি সদায় অকণমান নিমখ দি দিওঁ তেতিয়া তিতা নহয় বুলি কয় আৰু এয়া সৰিয়হখিনি পেষ্ট হৈ গ'ল এতিয়া এইখিনি এটা বাউলত কাঢ়ি লওঁ আৰু বাতিত কাঢ়ি লওঁতে সেই মিক্সি জাৰটোৰে অকণমান পানী এড কৰি এইখিনি অকণমান পেষ্টটো গাঢ়া হৈ আছে নহয় এইটো অকণমান লাইট কৰি দিওঁ এতিয়া এই ষ্টেপটো হৈ গ'ল সৰিয়হ বতাহ এতিয়া কেৰাহীত এনেকৈ মাষ্টাৰ্ড অইল দি দিলোঁ দি লৈ কাটি লোৱা পিঁয়াজখিনি দি দিছোঁ আৰু অকণমান সময় এনেকৈ ভজাৰ পিছতে ইয়াতে সৰিয়হ গুটি দি দিছোঁ সৰিয়হ যে দিলে ইমান ফুটে মানে তেলত সেইকাৰণে মই মানে পিঁয়াজ দিয়াৰ পিছতহে দিওঁ তাৰপিছতে এইয়া আটাইতকৈ এচেঞ্চিয়েল দেই এই সৰিয়হ দি ৰন্ধা ছজিনাৰ আঞ্জাখনত এই যিটো নৰসিংহৰ পাত যে দিছোঁ সেইটো দিবই লাগে তেতিয়া এটা এক্সট্ৰা টেষ্ট ওলায় আৰু জলকীয়া দুটা দি লগতে এয়া গুচাই লোৱা চজিনাখিনি দি দিলোঁ চজিনাখিনি দীঘল দীঘলকৈ কাটিছোঁ কেলে জানেনে খুব জলদি চজিনা যেতিয়া সিজি যায় ফালি ফাটি যায় তাৰমানে নহ'লে একেবাৰে মানে সিজাওঁতেই আদ নাইকিয়া হৈ যাব দেখিবলৈও বেয়া লাগে আৰু আলুখিনিও দি দিলোঁ কাটি লোৱা আৰু লগতে হালধি অকণমান দি দিছোঁ মই নিমখ এতিয়ালৈকে দিয়া নাই অকণমান পিছত নিমখখিনিও এড কৰি দিম এতিয়া এনেকৈ অকণমান সময় লৰালোঁ লৰাই ইয়াতে অকণমান মই লালমিৰ্চ পাউদাৰ এড কৰি দিছোঁ আপোনালোকে অপচনেল নিদিলেও কথা নাই মোৰ মানে যিহেতু সৰিয়হৰ পেষ্টটো দিম ন অকণমান হোৱাইট হোৱাইট হ'ব সেইকাৰণে কালাৰটোৰ কাৰণে মই দি দিছোঁ আৰু আধাকুণ দিয়াৰ পিছত এয়া চাওকচোন ধুনীয়াকৈ চজিনাখিনি ভজা হৈ গ'ল এক দুই মিনিটমান ভজাৰ পিছতে ইয়াতে অকণমান ধনিয়া পাউদাৰ এড কৰি দিলোঁ দি সেই বিলাহী তিনিটা যে সৰু সৰু কাটি লৈছিলোঁ সেয়া দিলোঁ বিলাহী বহুত বেছি দিব নালাগে আচলতে কিন্তু টেঙা মিঠা সোৱাদটো আহিবৰ কাৰণে দি দিছোঁ আৰু ইয়াতে এতিয়াহে মই অকণমান নিমখ এড কৰি দি অকণমান ঢাকি দিলোঁ এনেকৈ মিডিয়াম ফ্লেমত অকণমান সময় ভজাৰ পিছত এতিয়া ইয়াতে সৰিয়হৰ পেষ্টখিনি দিব পৰা হৈ গৈছে সৰিয়হৰ পেষ্টখিনি দিয়াৰ পিছত বেছি সময় আৰু নাৰাখোঁ পানী ইয়াতে এড কৰিব লাগিব ভাজি থকাৰ আৰু তাতে দৰকাৰ নাই হয়তো বহুতে খাইছে নহয়নে সৰিয়হৰ চৰ্চৰি বুলি কয় মানে চজিনাৰে সৈতে এইটো খাই চাবচোন যিসকলে খোৱা নাই খুব বেছি ভাল লাগে গ্ৰেভিটো মোৰ খুব মানে প্ৰিয় হয় আৰু এতিয়া ইয়াতে সৰিয়হখিনি দিয়াৰ পিছত এয়া পানী এড কৰি দিলোঁ পানী আৰু অকণমান এড কৰিব লাগিব যিহেতু উতলিব লাগিব চজিনাখিনিও সম্পূৰ্ণ সিজিব লাগিব নহয়নে এতিয়া পানী আৰু অকণমান মই এড কৰি দি এইখিনি লৰাই এটা ঢাকোন এতিয়া মই দি দিম পাঁচ মিনিটমানৰ কাৰণে মিডিয়াম ফ্লেমত এনেকৈ ৰাখি দিম এতিয়া পাঁচ মিনিটৰ পিছত চাওকচোন সৰিয়হৰ সৈতে চজিনাখিনি একেবাৰে মিলি গ'ল আৰু এতিয়া ইয়াৰ একেবাৰে লাষ্ট ষ্টেপ মানে পৰ্যায়ত আমি পালোহি আৰু চজিনাও সিজি গৈছে অলমষ্ট অকণমান এবাৰ ঢাকি দিছোঁ দি এতিয়া আৰু শেষত ধনিয়াৰে সৈতে গাৰ্নিচিং কৰি লৈ এতিয়া এটা বাউলত বাঢ়িব পৰা হৈ গ'ল মানে ছজিনা তৰকাৰীকণ হৈ গ'ল আৰু এতিয়া বাউলত বাঢ়ি লৈছোঁ আৰু এইখিনিতে সদায় ৰিকুৱেষ্ট কৰাৰ দৰে কওঁ যিসকল নতুনকৈ চেনেলটো লৈ আহিছে যদি ভাল লাগে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বলৈ নাপাহৰিব দেই আৰু যিসকলে ইমান দিনে চাই মোক সমৰ্থন কৰি আহিছে তেখেতসকললৈ বহুত ধন্যবাদ আৰু এটা নতুন ৰেচিপি লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহিছোঁ দেই